রাশিয়ার রাষ্ট্রগানৰ পিছতে বতাহত ভাহি আহিল ভাৰতীয় রাষ্ট্রগান। মস্কোত এয়া প্রধানমন্ত্রী নরেন্দ্র মোদী, সম্মুখত প্রবাসী ভাৰতীয়। মোদীক কাষত পাই উৎফুল্লিত প্রবাসী ভাৰতীয়। তাৰ পাছতেই প্ৰধানমন্ত্ৰী প্ৰৱাসী ভাৰতীয়ক উদ্দেশ্যি আৰম্ভ ভাষণ। প্ৰথমে কলে, অকলে অহা নাই মই, লগত আনিছো মোৰ দেশৰ আপোন মাটিৰ গোন্ধ। মই অকলা নহয় আয়া হু, মই মেৰে সাথ বহুত কুছ লেকৰ কে আয়া হু। মই আপনে সাথ हिंदुस्तान की मिट्टी की महक लेकर के आया हूं। प्रवासी भारतवासी उद्देश्य मोदी प्रतिश्रुति। तीसरी सबसे बड़ी तृतीय कार्यकालते भारत हब तृतीय बृहत अर्थनीति। तृतीय कार्यकाल तीनगुण और अधिक क्षिप्रतार सरकार काम। तीसरे टर्म में ভাৰত কো দুনিয়া কি তীসরি সবসে বড়ি ইকোনমি বানানা। ভাষণৰ মাজতে আবাস গৃহ নিৰ্মাণৰ কথাও কলে প্ৰধানমন্ত্ৰীয়ে। 3 কোটি আবাস গৃহ নিৰ্মাণৰ লক্ষ্য স্থিৰ চৰকাৰৰ। তীসরে টম মে গৰীবৰ কে লিয়ে 3 কৰোড় আৱাস বনানা, 3 কৰোড় ঘৰ বনানা। লাখপতি বাইদেউৰ কথাও কলে নৰেন্দ্ৰ মোদীয়ে। কলে বৃদ্ধি হব 3 কোটি লাখপতি বাইদেউৰ সংখ্যা। চৰকাৰ কা লক্ষ্য হে তীসৰে টম মে 3 কৰোড় লাখপতি দিদি বনানা। আমি টি-20 বিশ্বকাপৰ বিশ্ববিজয়ী প্ৰবাসী ভাৰতীয়ে বিশ্বকাপ জয়ৰ আনন্দ উদযাপন কেনেকৈ কৰিলে তাৰো খবৰ ললে প্ৰধানমন্ত্ৰীগৰাকীয়ে। হাল মে টি-20 ৱৰ্ল্ড কাপ মে আৰু মুঝে পক্কা বিশ্বাস হে ইয়াহাঁ ভি আপনে উস ভিক্টৰী কো চেলিব্ৰেট কিয়া হি হোগা। किया था कि नहीं किया था, गर्व हो रहा था कि नहीं हो रहा था। वर्ल्ड कप को जीतने की असली स्टोरी जीत की यात्रा भी है। চন্দ্ৰযানৰ সফলতাৰ কথা সদৰি কৰি গৌৰৱান্বিত হল প্ৰধানমন্ত্ৰী। আজ ভাৰত বো দেশ হ্যাঁ যো চন্দ্ৰযান কো চন্দ্ৰমা পৰ বহাঁ পহুঁচাতা হ্যাঁ जहां दुनिया का कोई देश नहीं पहुंच सका। মস্কোত এইদৰে প্ৰবাসী ভাৰতীয়ৰ লগত ভাৱৰ আদান প্ৰদান কৰিলে প্ৰধানমন্ত্ৰীয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ 18, অসমত।